মোৰ নাম অঞ্চুমা মুছাহাৰী। ক'ৰ পৰা আহিছে? মই उदालगुरि डिस्ट्रिक्ट डिमाकुसिर পৰা আহিছোঁ। आंहा माने सिं सानाय दंमोन 2 बोसोरसो जाबायमोन सिं सानानै आथिं सिङाव लागि सालांदोंमोन आरो। নমস্কাৰ। নমস্কাৰ স্যাৰ। ডিমাকুচি। হয় স্যাৰ। কি অসুবিধা আছে আপোনাৰ? মোৰ কোমৰৰ বিষ আছিলে, তাৰপিছত এই সাইডত ভৰিটো এনেকৈ তললৈকে বিষ আছিলে স্যাৰ। কিমান পুৰণা? স্যাৰ এইটো মোৰ প্ৰায় 2 বছৰমান হৈছিলে, কিন্তু ধৰক আজি 25 দিনমান আগত অলপ বেছি হৈছিলে। কি কাম কৰে আপুনি? মই এনে ধৰক প্ৰায় গাড়ীতে ঘূৰি থকা হৈছে আৰু। গাড়ীতে ঘূৰি থকা হয়, বহি থকা হয়। হয় স্যাৰ। বেয়া ৰাস্তা, ভাল ৰাস্তা। হয় স্যাৰ। ঝাটকা লাগি থাকে। হয়। তো ইয়াতে আমি আজি কেইদিন কৰিলোঁ? স্যাৰ আজি 4 দিন হ'ব স্যাৰ। 4 দিন হৈছে। ভালকৈ আহোঁতেতো স্যাৰ গোটেই ভৰিত বিষ আছিলে, তাৰপিছত প্ৰথম 2 দিন কৰাৰ পিছতে বহুতখিনি ৰিলিফ পাইছোঁ স্যাৰ। কিমান ভাল পাইছে, কিমান বাকী আছে? কিমান ভাল পাইছে মই এতিয়া ধৰক স্যাৰ 90% ভাল পাইছোঁ। 90%? হয় স্যাৰ। চিয়'ৰ? চিয়'ৰ স্যাৰ। ঠিক আছে স্যাৰ। বিষ নাই স্যাৰ। ভাল লাগিছে? হয় স্যাৰ। এতিয়া মোৰ 90% ভাল হৈছে ক'ব লাগিব। आंहा माने सिं सानाय दंमोन, सिं सानानै आथिं सिङाव लागि सालांदोंमोन आरो। बेनिफ्राय 2 बोसोरसो जाबायमोन सिं सानाया। दिनै 25 दिनसोनि आगोलनिफ्राय माहाय बारा जादोंमोन, बेयाव सारनि खाथियाव फैबाय, दा बहुतखिनि रिलिफ मोनबाय आरो।